friends, welcome to my YouTube channel. Namaskar, my readers, my darling, my readers, my dear friends. Welcome to my YouTube channel. Let's start our journey. Today, I have a video to show you. My birthday video, or birthday special video, vlog 2. Or that vlog 1, 2, my already post kori su. Jodi apne loge kuno bhai jodi suwa nai number 1 or that birthday vlog or 1, 2. Jodi hale apne loge sabo pare or that my button on link to did issue or that link to ahi ase apne loge check out kori bo. I hope apne loge sai help abo aru apne loge sai. Like, comment, share, and share. Comment, subscribe, and subscribe. Then thank you so much. And I will start the video. Or that video to size I compare it to one of the number of follow. I made a rambo for you video to. Are you ready? Yes, I'm birthday dinner. Ruporia, I mean, Nicol Loghoi, a has tipped the Kalu, more homonier logot, Paitir logot, Burma, Ital logot, or that more family to logot, and a K has. Birthday dinner khua hol so guys etia moi koribo loisu birthday gift unboxing aru moi gift bor unboxing korim logate apunalokku dekhai di moi ki ki gift unboxing koru ki ki gift palu birthday kole nu kyo mane unboxing koru no gotike apunalokku dekhai diu ki gift palu kone ki dile Birthday asorate bahut beshi dhum dhamere pota kebare hua nai ekdom short cake horror family logote birthday tu ibar kora hol orthat pota hol gotike poribekh paristhiti sai enuka koribo laga hoise ibar poribekh paristhiti ekebare bhal na hoy asorate covid 19 orthat covid itia 21 hol covid 21 coronai manuhok ekdom obostha beya kori dise jurula kori dise manuhok gotike amio এনেকে ঘরতে থাকি ঘরতে বার্থডে সেলিব্রেট করিলো ঘরৰ ফেমিলিৰ লগত গটিকে বহুত বেছি দেৰি নকৰো কথা কৈ থাকিলে ভিডিওটো দীঘল হলে আপোনালোক বৰ হ'ব গটিকে আপোনালোক বৰ কৰাৰ ইচ্ছা মোৰ নাই গটিকে ভিডিওটো বৰ নকৰো মানে দীঘলিয়া নকৰো গটিকে এটা বলক আমি মানে গিফটখিনি আনবক্সিং কৰো আৰু আপোনালোকেও চাই যাওক তো মই গিফটখিনি আনবক্সিং কৰো ফার্স্ট গিফট আনবক্সিং কৰিম মাৰখিনি অৰ্থাৎ মায়ে মোক কি দিলে আপোনালোকে চাওক শুন কি দিলে মায়ে দিলে মোক এইটো অর্থাৎ এইটো হইছে জাম সুট মায়ে এটো দিলে মোর ভাল লাগিছে বহুত কালারিং তো মানে কালার সলার সব ভাল লাগিছে আপোনালোকে জনাব বাৰু মোক কমেন্টত কমেন্ট কৰি কেনেকুৱা পালে মানে কেনেকুৱা দেখিলে এয়া চাওক মোর কিন্তু ভাল লাগিছে আপোনালোকে কেনেকুৱা বাহিনী পালে মোক জনাব বাৰু কমেন্ট কৰি দেখিছে নহয় এইটো It was the first gift. It was my second gift. Unboxing koru. My second gift unboxing koru. It was a selfie stick. Aru eto dise mok papai. Eto mor proyojon hoy asileo aru papai mok di dile. Eya dekhise na hoy. Eto hoyse selfie stick. Eto ta mok korim unboxing. Eya dekhise. Eto Selfie stick. More ভাল লাগিছে এটোৰ প্ৰয়োজন হয় আছিলেও মোৰ আৰু মোক papai birthday gift দিলে তো ভালে হল এতিয়া চাওক নেক্সট গিফটটো মই এতিয়া নাম্বার 3rd আৰু 3rd নম্বৰত পেহিয়া দিছে মোক এইটো অৰ্থাৎ ইয়াৰ ভিতৰত কি আছে আপোনালোকে গেছ কৰকচোন কি নো আছে ইয়াৰ ভিতৰত এৰো বৰ গেছ কৰি মান কষ্ট লব নালাগে মই আনবক্সিং কৰি দিছো এয়া এইটো হৈছে ফ্রক এইটো দিছে মোক এহিয়ে এইটো কেনেকুৱা লাগিলে মোক কেনেকুৱা লাগিব আপোনালোকে জনাবচোন বাৰু মোৰ কিন্তু ভাল লাগিছে কালারটো ভালে লাগিছে মোৰ তো থ্যাংক ইউ পেহি ইমান ধুনিয়া এটা গিফট দিয়া কাৰণে মোক তো এতিয়া নেক্সট গিফট আনবক্সিং কৰো এতিয়া নাম্বার 4 মোক এটো দিছে বৰমাই অৰ্থাৎ এটো নো কি আপোনালোকক খুলি দেখাই আছো
এইটো হৈছে কুৰ্তি আৰু এইটো মোক দিছে বৰমাই আপোনালোকৰ কেনেকুৱা লাগিছে বাৰু কমেন্ট কৰি মোক জনাব দেই কিন্তু কোনটো গিফ্ট বেছি ভাল পালে আপোনালোকে মোক জনাব দেই এইটো মোৰ ভালে লাগিছে বাৰু তো থেংক ইউ বৰমা মোক গিফ্ট দিয়াৰ বাবে মানে ধুনীয়া গিফ্ট দিয়াৰ বাবে তো নেক্সট গিফ্ট চাওঁ তো নেক্সট গিফ্ট আহিলে মোৰ এইটো অৰ্থাৎ এইটো হৈছে স্পৰ্টিং এইটো কেনেকুৱা লাগিছে আপোনালোকে কওকচোন এয়া কেনেকুৱা লাগিছে আপোনালোকে মোক কওক কেনেকুৱা লাগিছে আৰু এইটো দিছে মোক খুৰীমা এজনীয়ে মোক দিছে এইটো খুৰীমাই তো কেনেকুৱা লাগিলে বাৰু ক'ব দেই মোক কমেণ্ট কৰি তো থেংক ইউ খুৰীমা ইমান ধুনীয়া স্পৰ্টিংটো দিয়াৰ বাবে মোক মোৰ ভাল লাগিছে স্পৰ্টিংটো বহুত ভাল লাগিছে মোৰ চিম্পুল হয় আৰু মই এনেকুৱা চিম্পুল পিন্ধিয়ে ভাল পাওঁ তো থেংক ইউ ছ' মাছ তো নেক্সট গিফ্ট হ'ল মোৰ ফ্ৰেণ্ডে দিছে মোক এয়া চাওক এইটো হৈছে চাবি ৰিং আৰু মই সঁচাকৈ বহুত বেছি ভাল লাগিছে মোৰ এইটো গিফ্ট আৰু চাওক না কিমান মানে লাৰি বহুত ভাল লাগে ইমান কোমল বহুত ভাল লাগিছে তো সঁচাকৈ দেখাত সৰু হ'ব পাৰে গিফ্টটো কিন্তু ইয়াত বহুত বেছি মৰম সোমাই আছে তো থেংক ইউ মাই ডিয়াৰ ফ্ৰেণ্ড সৌৰভ বহুত বেছি ভাল লাগিছে দেই থেংক ইউ বহুত বেছি ভাল লাগিছে আপোনালোকে জনাবচোন কেনেকুৱা লাগিছে আপোনালোকৰ আজিলৈ ভিডিঅ'টো মোৰ ইমানখিনি আছিলে যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে দেন লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ কিন্তু একেবাৰেই নাপাহৰিব যাতে প্ৰত্যেকটো ভিডিঅ'ৰ ন'টিফিকেশ্যন মোৰ অকলে লাগে পাই থাকে অতি কম সময়ৰ ভিতৰতে গতিকে আজিলৈ বিদায় মাগিছোঁ এইটো ভিডিঅ'ৰ জৰিয়তে আকৌ আহিম এটা নতুন ভিডিঅ' লৈ আহিম আপোনালোকৰ লগত আকৌ লগ হ'ম সেই নতুন ভিডিঅ'টোৰ জৰিয়তে তো টিল দেন বাই বাই